Hi guys, welcome back to my channel. মই হিমাশ্ৰী মোৰ চেনেলত আপোনাক স্বাগতম জনাইছো। তো থাম্বনেলটো চাই আপোনালোকে গমে পাইছে মই কিহৰ ওপৰত ভিডিও বনাইছো। মই আনবক্সিং ভিডিও বনাইছো পাৰ্পল আৰু ফ্লিপকাৰ্টৰ কেইটামান মেকআপ প্ৰডাক্টৰ ওপৰত। ভিডিওটো চাই যদি আপোনালোকৰ হেল্পফুল হয় তেনেহলে লাইক, শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিব আৰু কমেন্ট কৰি নিশ্চয় জনাব যে ভিডিওটো কেনে লাগিল বা আপোনালোকে আগতে প্ৰডাক্ট এটা ব্যৱহাৰ কৰিছে কৰা নাই আপোনালোকৰ লাগিছিল বা কেনেকুৱা প্ৰডাক্ট এটা। তো সেইটো আপুনি কমেন্ট কৰি নিশ্চয় জনাব মোক। তো বলক দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো। এইখিনি হল মোৰ প্ৰডাক্ট ইয়াৰ ভিতৰত আছে। বলক আনবক্সিং কৰি চাও আমি কেনেকুৱা প্ৰডাক্ট এটা। এইটো হৈছে আমাৰ ফাৰ্স্ট প্ৰডাক্ট। তো চাই লওঁ। এইটো হৈছে লিকুইড কনসিলাৰ। এইটো মই পাৰ্পলৰ পৰা লৈছো। এইটো কনসিলাৰ হয় আৰু ইয়াৰ ব্ৰ্যান্ডটো হয় সুইস বিউটি আৰু মোৰ সেট নাম্বাৰটো হৈছে 03 লাইট মইন। ইয়াৰ প্ৰাইচটো মই চাই কৈ আছো। ইয়াৰ প্ৰাইচটো হৈছে 229। তো মই অফাৰত পাইছো 183। এইটো মই অফাৰত 183 পাইছো। যদি আপোনালোকে এইটো বজাৰত কিনিবলৈ যায় তেনেহলে এইটো 229তে কিনিব লাগিব। কিন্তু যদি এইটো আপুনি পাৰ্পলৰ পৰা লয় তেনেহলে অফাৰ চলি থাকে এইটোত। এইটো এনেকুৱা নহয় যে 183তে আপোনালোকে পাব। ইয়াৰ প্ৰাইচটো আপ ডাউন হৈ থাকে, কেতিয়াবা 180 বেছি হয়, কেতিয়াবা 180 কমো হয়। তো আপোনালোকে এইটো ভালকে চেক কৰি ল'ব পাৰে পাৰ্পলত অফাৰ প্ৰাইজত। এইটো অফাৰ চলিয়ে থাকে, তো এইটো ল'ব পাৰে। তো চাই লওঁ আমি কেনেকুৱা প্ৰডাক্টটো। এইটো প্ৰডাক্ট আৰু এইটো পেকেজিং ডিফাৰেন্স চাক। এইটো দেখিছেনে কিমান ডাঙৰ পেকেজিং আৰু প্ৰডাক্ট হ'ল এইটো। পাওঁ তো বলক চাই লওঁ এইটো কেনেকুৱা কি। এইটো লিকুইড কনসিলাৰ হয়। এনেকুৱাকৈ ব্ৰাছ আছে এডাল, তো লগাই চাওঁ। ঠিকে আৰু ভালে হয়। এইটো বহুত ভাল, বহুত ভাল। দেখিছে আপোনালোকে মই অলপ লগাইছিলোঁ কেনেকুৱাকৈ কভাৰ দিছে হাতখনত। বহুত ভাল হয় এইটো ল'ব পাৰে আপোনালোকে। প্ৰাইচো বেছি নহয়। এইটো পাৰ্পলৰ হয়। পাৰ্পলত ল'লে এনে আপুনি লোকেল মাৰ্কেটত ল'লে এইটো 220তে ল'ব লাগিব চাগে। 220 চৰি 220 নহয় 229 হা 229ত ল'ব লাগিব। কিন্তু এইটো পাৰ্পলত ল'লে আপুনি ডিছকাউণ্ট পাব। এইটো ডিছকাউণ্ট থাকে এই পাৰ্পলৰ পৰা ল'ব পাৰে এইটো আপুনি। এতিয়া আমি ছেকেণ্ড প্ৰডাক্টটো চাই লওঁ। এইটো হৈছে মোৰ ছেকেণ্ড প্ৰডাক্ট। তো চাই লওঁ। এইটো ফাউণ্ডেশ্যন, ষ্ট্ৰেট হোৱাইটৰ ফাউণ্ডেশ্যন হয়। এইটো লিকুইড ফাউণ্ডেশ্যন। তো এনেকুৱা এইটো পেকেজিংটো। এইটো খুলি চাওঁ। এনেকুৱা পাম্প আহিব, আপোনালোকে ল'ব পাৰে এনেকুৱাকৈ। এইটো লাইট কভাৰেজ হয়। কলেজ গোয়িং গাৰ্লছ আৰু অফিচ তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে, ডেইলি ব্যৱহাৰ কৰিব পাৰে। এইটোৰ কভাৰেজ BB আৰু CC ক্ৰীমৰ দৰে দিয়ে। একদম ফুল কভাৰেজ নহয় আৰু ঠিকে ভালে আৰু এইটো আপুনি ডেইলি ব্যৱহাৰ কৰিব পাৰে। যদি কোনোবা যদি এনেকুৱা আছে যি মেকআপ কৰি ভাল পায় তেওঁলোকৰ কাৰণে এইটো বেষ্ট হয়। কিন্তু এইটো ফুল কভাৰেজ নিদিয়ে। এইটো চাব পাৰে। তো ইয়াৰ প্ৰাইচটো আছিল, মই চাই লওঁ। ইয়াৰ অৰিজিনেল প্ৰাইচটো হ'ল 165 আৰু মই ইয়াত এইটো অফাৰত পাইছিলোঁ 107ত পাইছোঁ এইটো। তো এইটো ল'ব পাৰে। এইটো মই পাৰ্পলৰ পৰাই লৈছোঁ। ভালে আৰু পেকেজিংটো বহুত ভাল লাগিছে মোৰ। কাৰণ এনেকুৱা পেকেজিং হ'লে আপোনালোকে এনেকৈ ল'লে অলপ আহি যায়। তো এইখিনিৰ পৰা ব্লেণ্ড কৰিব পাৰে আৰু যদি লাগে আৰু এটা পাম্প লৈ ল'ব পাৰে। এইটো পাম্প পেকেজিঙৰ হয়। ঠিকেই আৰু তো আপোনালোকে এইটো যদি ল'ব বিচাৰে তো পাৰ্পলৰ পৰা ল'ব পাৰে, কাৰণ পাৰ্পলত বহুত অফাৰ চলি থাকে। এইটো চাগে লোকেল মাৰ্কেটত নাপায়, মই চাইছিলোঁ। তথাপিও আপোনালোকে পায় যদি লোকেল মাৰ্কেটৰ পৰা ল'ব পাৰে। কিন্তু লোকেল মাৰ্কেটত আপোনালোকৰ দামটো বেছি হ'ব, 165 ল'ব। কিন্তু পাৰ্পলত এইটো এনি টাইম অফাৰ চলি থাকে। তো আপুনি এইটো তাৰ পৰা ল'ব পাৰে। ইয়াৰ সেট নাম্বাৰ হৈছে কেৰি অন কেৰামেল 03। মোৰ হ'ল কেৰি অন কেৰামেল 03। ইয়াৰ সেট নাম্বাৰ হ'ল এইটো। তো নেক্সট প্ৰডাক্টটো চাই লওঁ আমি।
এইটো হ'ল মোৰ নেক্সট প্ৰডাক্ট দেখিছে মানটো তো এইটো ষ্ট্ৰেক ৱাইকিয়ে হয় মই এইটো পাৰ্পলৰ পৰাই লৈছোঁ এইটো কনচিলাৰ নহয় এইটো কণ্টৰ ষ্টিক হয় এইটো চাই লওঁ কেনেকুৱা এনেকুৱা এইটো এইখিনি প্ৰডাক্ট থাকে বেছি নাথাকে ইয়াত এইখিনি প্ৰডাক্ট ইয়াৰ কালাৰটো মই দেখাওঁ আপোনাক কণ্ট্ৰল হয় এইটো ইয়াৰ কালাৰ হয় এইটো তো এইটো বেয়া নহয় মই ট্ৰাই কৰি চাইছোঁ ল'ব পাৰে আপোনালোকে ইয়াৰ প্ৰাইচটো মই কৈ দিওঁ ইয়াৰ প্ৰাইচটো হ'ল 99 কিন্তু মই অফাৰত পাইছোঁ 64 তো প্ৰাইচ হিচাপত ঠিকে আছে আৰু ইমান কম প্ৰাইজত আপুনি ইমান ভাল এটা প্ৰডাক্ট পাইছে বহুত ভাল হয় ক্ৰিমি হয় এইটো ক্ৰিমি কণ্ট্ৰল হয় তো আপোনালোকে যদি বিগিনাৰ্ছ হয় মেকআপত তো এইটো ল'ব পাৰে আপোনালোকৰ কিটত তো এইটো মই পাৰ্পলৰ পৰা লৈছোঁ এইটো ব্যৱহাৰ কৰিব পাৰে আৰু আপোনালোকে আমাৰ নেক্সট প্ৰডাক্টটো হ'ল এটা ব্লাছ চাই লওঁ আমি এনেকুৱাকৈ পেকেজিঙত আহিছে তো এইটো এই ব্লাছটো হ'ল ব্লু হেভেনৰ হয় চিমাৰ মেট ব্লাছ তো এনেকুৱাকৈ পেকেজিঙত আহিছে এইটো আৰু ইয়াৰ প্ৰাইচটো আছিল এক ছেকেণ্ড ইয়াৰ প্ৰাইচটো হ'ল 125 তো মই এইটো অফাৰ প্ৰাইজত পাইছোঁ 100 তো এইটো চাই লওক এনেকুৱাকৈ এইটো পেকেজিঙত আহিছে আৰু মোৰ সেট নাম্বাৰ হৈছে 503 এইটো হ'ল সেট নাম্বাৰ দেখা পাইছে কি নাই 503 ডায়মণ্ড ব্লাষ্ট অন চাই লওঁ চিমৰি হয় এইটো পিগমেণ্টেশ্যন চাই লওঁ আমি এক ছেকেণ্ড মই গালত লগাই দেখাইছোঁ আপোনালোকক এডাল ব্ৰাছ তো আমি অলপ ল'ম এইটো কালাৰটো মোৰ ইয়াৰ বহুত ভাল লাগিছে বহুত ধুনীয়া লাগিছে বহুত ৰ'জ গ'ল্ড চাগে কালাৰটো ইয়াত মেনশ্যন নাই ইয়াৰ কালাৰটো কিন্তু বহুত ধুনীয়া হয় কেমেৰাত বাৰু আপোনালোকে দেখিছেনে নাই নাজানো মই কিন্তু ইয়াৰ অৰিজিনেলি মই লগাইছোঁ বহুত ধুনীয়া হয় ইয়াৰ কালাৰটো বহুত ভাল লাগে এটা চিমৰি লুক দিয়ে আপোনালোকক পাৰ্টি মেকআপৰ কাৰণে বেষ্ট হয় এইটো পাৰ্টি মেকআপত আপুনি লগাব পাৰে তো বহুত ভাল লাগিছে বহুত ভাল হয় এইটো ল'ব পাৰে আপোনালোকে এইটো প্ৰডাক্টটো পাৰ্পলৰ হয় মই পাৰ্পলৰ পৰা লৈছোঁ লোকেল মাৰ্কেটতো পাব আপুনি তো বলক নেক্সট প্ৰডাক্টটো চাই লওঁ আমি আমাৰ নেক্সট প্ৰডাক্টটো হ'ল এইটো এটা লিপষ্টিক হয় এইটো ব্লু হেভেনৰ হয় ইনষ্টেণ্ট মেট ব্লু হেভেন ইনষ্টেণ্ট মেট লিপষ্টিক আৰু মোৰ সেট নাম্বাৰ হৈছে 304 সানি অৰেঞ্জ 304 মোৰ সেট নাম্বাৰ হৈছে এইটো এনেকুৱা এইটো মই পাৰ্পলৰ পৰাই লৈছোঁ এনেকুৱা এইটো ইয়াৰ পেকেজিংটো তো ভিতৰৰ প্ৰডাক্টটো চাই লওঁ আমি কেনেকুৱা তো এইটো হ'ল ইয়াৰ কালাৰ তো মই আপোনালোকক দেখাই দিছোঁ এইটো হৈছে ইয়াৰ কালাৰ ঠিকে আৰু এটা মেট ফিনিছ দিয়ে লগোৱাৰ পিছত তো ইয়াৰ প্ৰাইচটো মই চাওঁ প্ৰাইচটো হৈছে 100 কিন্তু মই অফাৰ প্ৰাইজত চাইছোঁ পাইছোঁ 85ত পাইছোঁ 85 হিচাপত ভালে হয় এইটো ঠিকে আছে তথাপিও আৰু ইয়াতকৈ ভাল পালোঁ হয় চাগে কিন্তু ঠিকে আছে আৰু ল'ব পাৰে যদি আপোনালোকে মন কৰে কালাৰটো বেয়া নহয়
ব্ৰাইডেল মেকআপতো আপোনালোকে লগাব পাৰে 85 টকা হিচাপে আৰু ঠিকেই আৰু আমাৰ নেক্সট প্ৰডাক্টটো হৈছে এইটো চাই লওঁ আমি এইটো হৈছে এডাল কাজল এইটো ইয়াৰ ব্ৰেণ্ডটো হৈছে NYBৰ হয় এইটো NYB এইটো হোৱাইট কাজল হয় আৰু ইয়াৰ প্ৰাইচটো হৈছে 90 rupees তো মই অফাৰত পাইছোঁ এইটো 59ত পাইছোঁ তো চাওঁ ভিতৰত কেনেকুৱা মই দেখাই দিছোঁ আপোনালোকক এইটো অলপ চিমৰি আছে তো এইটো আপোনালোকে এজ এ হাইলাইটাৰো ব্যৱহাৰ কৰিব পাৰে কেতিয়াবা যদি বিচাৰে আপোনালোকে হাইলাইটাৰৰ কাম কৰিব এইটো হোৱাইট কাজল হয় তো মেকআপত এইটো লগালে অলপ মেকআপটো বেছি ভাল লাগে যেন পাওঁ মই আপোনালোকৰ নাজানো কিন্তু মোৰ ভাল লাগে আৰু ব্লেক কাজলৰ জাগাত যদি আপুনি এইটো লগাই দিয়ে অলপ তো মেকআপটো অলপ বেলেগ লাগে আৰু ভাল লাগে আৰু তো এইটো ইয়াতে আপোনালোকে হাইলাইটাৰো ব্যৱহাৰ কৰিব পাৰে যদি বিচাৰে তো প্ৰডাক্টটো ভাল হয় ক্ৰিমি হয় প্ৰাইচ হিচাপত ঠিকে আছে আৰু এইটো ল'ব পাৰে আপোনালোকে তো আমি নেক্সট প্ৰডাক্টটো চাই লওঁ তো আমাৰ নেক্সট প্ৰডাক্টটো হৈছে এইটো মই কোনো অৰ্ডাৰ কৰা প্ৰডাক্ট নহয় এইটো মোক পাৰ্পলে ফ্ৰী দিছে এইমাত্ৰ যেকেইটা প্ৰডাক্ট আপোনালোকক মই দেখালোঁ সেইকেইটা প্ৰডাক্টৰ লগত এইটো মোক ফ্ৰী দিছে কিয় দিছে নাজানো তো চাই লওঁ কেনেকুৱা কি এইটো আৰু ইয়াৰ প্ৰাইচটো মই কৈ দিওঁ ইয়াৰ প্ৰাইচটো হৈছে 50 rupees এইটো নেচাৰ চিৰাম ক্ৰীম হয় নেচাৰ হয় ইয়াৰ ব্ৰেণ্ডটো নেচাৰ্ছ হয় তো এইটো ডে চিৰাম ক্ৰীম হয় তো চাই লওঁ কেনেকুৱা ফ্ৰী পোৱা বস্তুটো এইটো এনেকুৱা ক্ৰীমটো চাই লওঁ ইয়াৰ স্মেলটো আপোনালোকে কলগেট ব্যৱহাৰ কৰে কলগেটৰ নিচিনাই স্মেলটো মোৰ একদম ভাল নালাগে তো অলপ লগাই চাওঁ ঠিকেই আৰু ক্ৰিমি হয় এটা হোৱাইট টেক্সচাৰ দিছে চাগে মোৰ হাতখনত হোৱাইট ফিনিছ লুক এটা দিছে তো ঠিকে আৰু ভালে লগাব পাৰে আপোনালোকে এইটো ডে চিৰাম ক্ৰীম হয় ঠিকে আছে আৰু পাৰ্পলে ভাল প্ৰডাক্টে মোক দিছে ফ্ৰীত তো মোৰ ভাল লাগিছে ক্ৰীমটো কিন্তু ইয়াৰ স্মেলটো একদম মোৰ ভাল লগা নাই আৰু একদম ভাল নহয় স্মেলটো তো এইটো তো বলক নেক্সট প্ৰডাক্টটো চাই লওঁ আমি আমাৰ নেক্সট প্ৰডাক্টটো হৈছে এইটো এটা আইশ্বেডো পেলেট হয় এইটো মই ফ্লিপকাৰ্টৰ পৰা লৈছোঁ তো চাই লওঁ এইটো একচুৱেলি মই এইটো অৰ্ডাৰ কৰা নাছিলোঁ মই কালাৰ বোৰ্ড আইশ্বেডো পেলেটটো অৰ্ডাৰ কৰিছিলোঁ সেইটোৰ লগত মোক এইটো ফ্ৰী দিছে কিন্তু সেইটো মই আজি আপোনালোকৰ লগত ৰিভিউ নকৰোঁ নেদেখাওঁ কাৰণ মই ভাবিছোঁ সেইটোৰ একেলগে মই এটা আই মেকআপ ক্ৰিয়েট কৰিম ৰিভিউ প্লাছ আই মেকআপ কৰি পেলাই আপোনালোকক মই দেখাম বুলি ভাবিছোঁ তো আজি ফ্ৰী পোৱা প্ৰডাক্টটো দেখাই দিছোঁ এইটো দেখাই দিছোঁ আপোনালোকক মই তো সেইটোৰ প্ৰাইচ আছিল 500 আছিল তো 500ত মই দুটা প্ৰডাক্ট পাইছোঁ সেইটোৰ দাম আছিল 500 তো এইটো মই ফ্ৰী পাইছোঁ তো চাই লওক ফ্ৰী পোৱা প্ৰডাক্টটো কেনেকুৱা এনেকুৱা ইয়াৰ পেকেজিংটো হ'ল এনেকুৱা নিউড আইশ্বেডো পেলেট এনেকুৱা হয় তো ভিতৰৰ ফালে চাই লওঁ তো ইয়াৰ পেকেজিংটো মোৰ ভালেই লাগিছে নাজানো ফ্লিপকাৰ্টে কেনেকুৱা মেকআপ পঠাইছে মোৰ কাৰণে চাই লওঁ এইটো ইয়াৰ পেকেজিং হয় এনেকুৱাকৈ এইটো অপেন হয় তো ইয়াৰ লগত এখন মোক গ্লাছো দিছে তো মোৰ বহুত ভাল লাগিছে গ্লাছখন এইটো এনেকুৱাকৈ এখন দিছে আৰু ইয়াতে যাতে প্ৰডাক্টবিলাক বেয়া হৈ নাযায় এইটো তো দেখিছে ইমান ধুনীয়া হয় কালাৰকেইটা ইয়াৰ বহুত ভাল লাগিছে ইয়াৰ চাগে 16 কালাৰ আছে ইয়াতে তো মেট আছে চিমাৰ আছে গ্লিটাৰ আছে আৰু ইয়াতে এটা আইবেছো আছে এইটো হৈছে আইবেছ
এইটো ক্ৰিমি হয় এইটো আইবেছৰ কাৰণে আপুনি ব্যৱহাৰ কৰিব পাৰে আইশ্বেডো লগাৰ আগে আগে তো এইটো বহুত ধুনীয়া হয় তো ইয়াৰ পিগমেণ্টেশ্যন চাই লওঁ আমি কালাৰকেইটাতো বহুত ধুনীয়াই হয় নিউডে হয় গোটেইকেইটা গ্লিটাৰ দুটা অলপ কালাৰিং হয় বাকীকেইটা নিউডে আৰু ভাল লাগিছে তো ইয়াৰ পিগমেণ্টেশ্যনটো আমি চাই লওঁ প্ৰথম মেট দুটা চাই লওঁ আমি দেখিছে মোৰ আঙুলিত তো এইটো বহুত ধুনীয়া হয় পিগমেণ্টেশ্যন বহুত ধুনীয়া হয় ফ্ৰী পোৱা হিচাপত বহুত ভাল হয় এবাৰ আমি চিমাৰ চাই লওঁ এইটো এইটো দেখিছে ইমান ধুনীয়া মানে মোৰ বহুত ভাল লাগিছে এইটো নিউডৰ অৰিজিনেল পেকেট নহয় এইটো একচুৱেলি ফাৰ্ষ্ট কপি হয় ফাৰ্ষ্ট কপি হিচাপতো দেখিছেনে আপোনালোকে ইমান ধুনীয়া কালাৰকেইটা আৰু পিগমেণ্টেশ্যন বহুত ভাল হয় তো এবাৰ আমি গ্লিটাৰ এটা চেক কৰি চাওঁ তো এইটো 1 ছেকেণ্ড এইটো হৈছে গ্লিটাৰ তো এইটো আমি এবাৰ এনেকৈ আঙুলিত তো দেখিছেনে এনেকৈ জাষ্ট মই ডেপ কৰিছোঁ তো কিমান আহিছে আঙুলিত গ্লিটাৰ মোৰ তো গ্লিটাৰটো আমি চেক কৰি চাওঁ অ' মাই গড মানে আই কান্ট বিলিভ দিছ যে ফ্লিপকাৰ্টে মোৰ কাৰণে ইমান ধুনীয়া মেকআপ প্ৰডাক্ট পঠাইছে বহুত ধুনীয়া হয় বহুত ধুনীয়া হয় এইটো বহুত ভাল লাগিছে মোৰ এইটো আইশ্বেডো পেলেটটো মানে ফ্ৰী পোৱা হিচাপত বহুত ভাল হয় আৰু বহুত বেছি ভাল হয় আৰু তো এইটোত মই 10ৰ ভিতৰত 10 দিম আৰু এইটো এনেকুৱা নহয় যে এইটো ইয়াতে দুটা গ্লিটাৰ আছে দেখিছে আপোনালোকে দুটা গ্লিটাৰ আছে এনেকুৱা নহয় যে ভিতৰত গ্লু আছে ওপৰত অলপ গ্লিটাৰ থৈছে এনেকুৱা নহয় একদম পুৰা ভাৰকৈ গ্লিটাৰ ইয়াতে এনেকুৱাকৈ ক'ব পাৰোঁ মানে বহুত বেছি গ্লিটাৰ আছে ইয়াতে একদম তো বহুত ভাল জাষ্ট মই ডেপ কৰিছোঁ তো মোৰ আঙুলিত বহুত আহিছে তো এইটো ভাল গ্লিটাৰ হয় তো আপোনালোকে এইটো প্ৰডাক্ট ল'ব পাৰে তো এইটো ছিংগল প্ৰডাক্টও পায় মানে মই এইটো কালাৰ বোৰ্ডৰ লগত লৈছোঁ তো 500 লৈছে এইটো চাগে ফ্লিপকাৰ্টত আপুনি 250 280 220 মানত পাই যাব হেৰি চলি থাকে অফাৰ চলি থাকে অফাৰ মতে চাই চেক কৰি আপুনি ফ্লিপকাৰ্টত চাব পাৰে ল'ব পাৰে এইটো বহুত ভাল প্ৰডাক্ট হয় মোৰ বহুত চবতকৈ বেছি মই এইটোত হেপী বহুত বেছি ভাল লাগিছে মই এই প্ৰডাক্টটো লৈ তো এইটোৱে আৰু একেটাই মোৰ প্ৰডাক্ট আজি তো ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো যদি হেল্পফুল হয় তেনেহ'লে আপোনালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব আৰু যদি প্ৰডাক্টকেইটা আপোনালোকে লৈছে ফ্লিপকাৰ্টৰ পৰা বা পাৰ্পলৰ পৰা আগতে তো মোক জনাব আপোনালোকৰ প্ৰডাক্টকেইটাৰ সৈতে কেনেকুৱা ৰিভিউ বা কেনে লাগিল আপোনালোকৰ ব্যৱহাৰ কৰি তো নিশ্চয় জনাব কমেণ্ট কৰি তো থেংক ইউ ছ' মাছ লাভ ইউ অল বাই